ইতিমধ্যে অসমৰ গোটেই সমাজ জীৱনে মানি লৈছে আৰু এইটো এটা ডাঙৰ ইতিবাচক দিশ বুলি আমি আজি এই মুহূৰ্তত বিবেচনা কৰিছোঁ আৰু আমি ভাবোঁ যে এই গোটেই আজি দুদিনীয়া কাৰ্যসূচীৰ মূল যি বিষয় বৰ্তমান গোহাঁই বৰুৱাৰ তেজপুৰ আত্মসমৰ্পণ নিৰ্মাণ আৰু এই দায়িত্ব সম্পৰ্কত যি আমি গোটেই অসমৰ জনগণক যে আমি স্পষ্ট কৰিব পাৰিছোঁ এটা কমপ্লিট এটা সিদ্ধান্তত উপনীত কৰিব পাৰিছোঁ বা আমি বাৰ্তা বহন বাৰ্তা দিছোঁ এইটো ডাঙৰ কথা বুলি আমি আজিৰ এই মুহূৰ্তত আমি অনুভৱ কৰিছোঁ। ডেৰশ বছৰে জয়ন্তী এইবাৰ অসম সাহিত্য সভাই তেজপুৰত অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই কাৰ্যসূচীৰ লগত সংগতি ৰাখি আমি বহুকেইটা তেজপুৰৰ সংগঠনে লগ লাগি পেলাই আমি এখন আদৰণি সমিতি গঠন কৰিছোঁ। এই আদৰণি সমিতিয়ে ইতিমধ্যে কামত অগ্ৰসৰ লাভ কৰিছে। ইয়াত তিনিটা কাৰ্যসূচী মেলি থাকিব। গোহাঁই বৰুৱাৰ এটি আৱক্ষ মূৰ্তি আমাৰ তেজপুৰ মাজমজিয়াত আমি স্থাপন কৰিছোঁ জিলা প্ৰশাসনৰ সহযোগত আৰু এই আৱক্ষ মূৰ্তিটি উন্মোচন কৰিব অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে আৰু ইয়াৰ লগত আমি মুকলি সভাত এখন এই স্মৃতিগ্ৰন্থ আমি উন্মোচন কৰিম আৰু লগতে তেজপুৰ সাহিত্য সভাৰ সভাপতি ডক্টৰ ভূপেন শইকীয়াই লিখা গোহাঁই বৰুৱাৰ জীৱনৰ আধাৰত লিখা উপন্যাস কাণ্ডাৰীখন ইয়াত উন্মোচিত হ'ব আৰু লগতে আমাৰ সাহিত্য কাণ্ডাৰী গোহাঁই বৰুৱাৰ জন্মলৈ যিটো আমাৰ বিভ্ৰান্তি আছিল 9 আঘোণ আৰু 29 আঘোণ এই দুটা বিভ্ৰান্তি আছিল। গতিকে আমি তেজপুৰৰ পৰা এটা বাৰ্তা দিছিলোঁ যে এইটো 29 আঘোণ হ'ব লাগে আৰু এই সাহিত্যসভাই এই আমাৰ তাৰিখটো গ্ৰহণ কৰিছে। এতিয়া 29 আঘোণে গোটেই অসমতে আনকি শিৱসাগৰতো অসম আহোম সাহিত্যসভাই আহোম সভাই এই 29 তাৰিখতেই 28 আৰু 29 তাৰিখত তেখেতসকলেও এইটো দিৱস পালন কৰিব যোজা কৰিছে। গতিকে আমাৰ তেজপুৰৰ পৰা যিটো বাৰ্তা গৈছিল এই বাৰ্তাটোৱে মই ভাবোঁ যে গোটেই অসমতে আমাৰ এইটো মানি লৈছে আৰু ইয়াতে আমি তেজপুৰ সাহিত্য সভাৰ তৰফৰ পৰা যিখিনি উদ্যোগ লৈছোঁ মই ভাবোঁ যে পদ্মনাথ গোহাঁই বৰুৱাক নতুনকৈ অসমৰ ৰাইজে আকৌ মূল্যায়ন কৰিব পাৰিব। এইখিনি কথা কৈ মই সামৰণি মাৰিছোঁ।